নমস্কাৰ ইতিবাচকলৈ স্বাগতম জনাইছো আজি মোৰ লগত আছে মজিদকা এটি পৰিচিত নাম সকলোৱে জানে বিশিষ্ট বুলছবি পৰিচালককেই নহয় তেওঁ সুদক্ষ অভিনেতা অসমৰ সুকে কানেই নহয় সমগ্ৰ ভাৰতবৰ্ষক চিনি পায় মজিদকাই মজিদকাৰ লগত আজি আমি বহু সময় কথা পাতিম দীঘলীয়া কথা পাতিম তেখেতৰ শিল্প জীৱনৰ কথা পাতিম সমাজ জীৱনৰ কথা পাতিম আৰু কথা পাতিম তেখেত কেনেধৰণৰ এই শিল্প জগতলৈ আহিল কেনেধৰণৰ তেখেতৰ সুদীৰ্ঘ 50 বছৰ কাল তেখেতে সোণালী বৰ্ষ পাৰ কৰিলে ছবি জগতত তেখেতে ইতিমধ্যে 59 বছৰ পাৰ কৰিছে আমি তেখেতৰ লগত ছবি জগতৰ কথা পাতিম সমাজ জীৱনৰ কথা পাতিম শিল্প জীৱনৰ কথা পাতিম আৰু অনেক কথা পাতিম আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ আপুনি অসমীয়া ছবি জগতৰ এজন পুৰুধা ব্যক্তি আপুনি অসমৰ কাৰণে এক গৌৰৱ আপুনি ৰঙা পুলিচৰ যোগেদি অভিনয় জগতলৈ আহিলে সেয়া আকৌ কথা ছবিৰ কথা তাৰ পূৰ্বে আপুনি নাট্য জগতলৈ আহিছিলে দশম মান শ্ৰেণী পঢ়া পৰীক্ষাৰ মাজতে আপোনালোকে যোৰহাটত নাটক কৰিছিলে আপোনাৰ সেই যি অভিনয় জীৱন আৰম্ভ হৈছিল নাটকৰ যোগেদি আমি যি জানো আপোনাক প্ৰথমে অভিনয় কৰিবলৈ দিয়া নাছিলে আপুনি সংগঠকে আছিলে কেনেকৈ আৰম্ভ হ'ল আপোনাৰ অভিনয় জীৱন আমাৰ দলটোৰ নাম আছিলে আমি আটাই সেই নামকৰণ কৰিছিলোঁ যোৰহাট কৃষ্টি সংঘ বুলি এইটো আগভাগ লৈছে তাহানি সভাপতি হিচাপে আছিলে বিজয় কৃষ্ণ সন্দিকৈ আৰু সম্পাদক আছিলে সুচীন বৰঠাকুৰ আৰু আমাৰ ধন ভৰালী আছিলে আমাৰ অৱনী বৰগোহাঁই এনেকৈ আমি কৃষ্ণসংঘৰ প্ৰথম নাটকখন আমি কৰিছিলোঁ তাৰাশংকৰ বন্দ্যোপাধ্যায়ৰ বিংশ শতাব্দী সেইখন আমি কুৰি শতিকা নাম দি কৰিছিলোঁ কুৰি শতিকাৰ অভিনয় চলি থকা অৱস্থাতে যেতিয়া ফাইনেল ষ্টেজ হ'ব ষ্টেজ হোৱাৰ কিছুদিনৰ আগতে এজন অভিনেতা হঠাৎ লখিমপুৰলৈ যাবলগীয়া হ'ল এতিয়া কি কৰা যায় নাটকটো মঞ্চায়ন কৰিবই লাগিব গতিকে সকলোৱে মিলি পেলে ক'লে যে নাই এইটো আৰু মজিদেই কৰি দিয়ক আৰু কাৰণ অনবৰতে ৰিহাৰ্চেলত থাকেই পাৰিব মই বোলো মোক দিছা যদি ভালদৰে চাবা তোমালোকে মিলে নিমিলে বোলে ঠিক আছে কোৱাচোন বাৰু মই নাটক বিংশাৰে অভিনয় কৰিলোঁ এটা সৰু চৰিত্ৰত কৰিলোঁ কৰি তেওঁলোকে বাহ বাহ দিলে দৰ্শকেও ভাল পালে সেই আৰম্ভণি সেই নাটকখনে মোৰ জীৱনৰ প্ৰথম নাটক সৰুতে ধেমালি কৰিছিলোঁ কিছুমান আমি আমাৰ চুবুৰীটোত সেইখিনি মানে সেই এতিয়াও সেইখিনি লেখতটো বুলি কথা নহয় ধেমালি মানে কি নিজে মঞ্চ সাজি কিবা কিবি কৰা এইটো আছিলে তাৰ পাছত আজি বিংশ শতাব্দী কৰাৰ পাছত আমাৰ এই কৃষ্টি সংঘই দ্বিতীয় এখন নাটক হ'লে সেইখন তাৰাশংকৰ বন্দ্যোপাধ্যায়ৰ দুই পুৰুষ বুলি দুই পুৰুষত মই আপুনি প্ৰথমে নিৰ্বাচিত হৈছিল নে পিছত তেনেকৈ ছাবচিডিউট পাছৰখন ছাবচিডিউট নহয় গতিকে মোক এটা প্ৰধান চৰিত্ৰ ৰূপায়ণ কৰি দিলে আপোনাৰ অভিনয় প্ৰতিভা ইতিমধ্যে যোৰহাটত জনাজাত হৈ গ'ল সেইটো এটা মোৰ ভাগ্য বুলি ক'ব লাগিব তাৰপিছত আৰম্ভ কৰিলোঁ দুই পুৰুষত এটা প্ৰধান চৰিত্ৰত অভিনয় কৰিবলৈ সেইটো ৰাইজে মানে গ্ৰহণ কৰিলে ভাল পালে তাৰপাছৰ পৰা মই মঞ্চখনলৈ উভতি চাবলগীয়া হোৱা নাই এইখন ক্ৰমান্বয়ে আগবাঢ়ি গ'ল বিভিন্ন সংগঠনৰ লগত আমাৰ যোগাযোগ কৰিলে চবেই মোক মাতিলে যোৱাৰ সেই আপোনাৰ ছবি জগতলৈ অহাৰ আগতেই আপোনাৰ এটা ঘটনা ঘটিছিল যে আপুনি তেতিয়া যোৰহাটত আছিলে আপুনি অসম ৰাজ্যিক বিদ্যুৎ পৰিষদত কাম কৰিছিলে আপুনি অসম ৰাজ্যিক বিদ্যুৎ পৰিষদত কাম কৰি থকা সময়ত আপোনাক সেই সময়ৰ অধ্যক্ষ উমাকান্ত শৰ্মাই আপোনাক গুৱাহাটীলৈ মাতি আনিলে আনি আপোনাক গুৱাহাটীত যিসকল অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ নাট্যকৰ্মী আছে বা শিল্প জগতৰ লগত জড়িত মানুহ আছে তেওঁলোকক আপোনাক সংগঠিত কৰিব দিলে আৰু তেনেকৈ বোধ কৰোঁ গুৱাহাটীলৈ আহি আপোনাৰ অভিনয় জীৱনৰ পৰিক্ৰমা হঠাৎ সলনি হৈ গ'ল আপুনি ঠিকেই কৈছে কাৰণ এইটো হৈছে কি মই নাটকৰ যোগেদি নাটকৰ কাৰণেই মই গুৱাহাটীলৈ আহিবলৈ পালোঁ এইটো অসম ৰাজ্যিক বিদ্যুৎ পৰিষদত মই যেতিয়া আহোঁ 1980 চনত কৰ্ণেল উমা শৰ্মা আমাৰ চেয়াৰমেন আছিলে তেখেতে হঠাৎ মোক ইয়াত তলব কৰিলে মই গুৱাহাটীলৈ আহিলোঁ আহি মোক এটা দায়িত্ব দিলে যে আপুনিতো থিয়েটাৰ চিনেমা কৰা মানুহ আমাৰ প্ৰতি বছৰে আমাৰ স্পৰ্টছ ফেষ্টিভেল হয় এই স্পৰ্টছ ফেষ্টিভেলত আপুনি এইবাৰৰ পৰা নাটক আৰু অন্য ভেৰাইটি শ্ব'টো এৰেঞ্জ কৰিব লাগিব আপোনাক দায়িত্ব দিয়া হ'ল সেইমতে মোক ক'লে আপুনি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আমাৰ আৰ্টিষ্টবিলাক ঠিক কৰক সেই আৰ্টিষ্টখিনি হ'ব লাগিব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ পৰিয়ালৰ গোটেইখিনি তাৰ বাহিৰৰ কিন্তু আৰ্টিষ্ট ল'ব নোৱাৰিব এজনো ল'ব নোৱাৰিব মই বোলো হ'ব ছাৰ সেই সময়তে মই মোৰ সহকৰ্মী ৰাজস্ব বৰদলৈ যাক আমি বুদু বৰদলৈ বুলি জানো তেওঁ পৰিষ্কাৰ কৰি এওঁলোকক লৈ অসমৰ সিমূৰৰ পৰা সিমূৰলৈ গোটেইখন ঘূৰা পকা কৰি আৰ্টিষ্টখিনি উলিয়াই পেলোৱা হ'ল
আপুনি বুট কৰো অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ পৰা কেবাজনো ক্ষুদ্ৰক্ষ অভিনেতা ওলাইছিল ইন্দ্ৰমণি অৰুণনাথকে ধৰি নিশ্চয় গোটেইখিনি ওলাইছিলে বহুতখিনি ওলাইছিলে কাৰণ তাৰ পৰা ওলাইছিলে অৰুণনাথ ইন্দ্ৰমণিয়া শম্ভুগুপ্তা তাৰপিছত কিৰণ শংকৰ দত্ত ভুৱন দাস বুদ্ধ বৰা গয়া শৰ্মা ভালেমান ওলাইছিল তাৰপৰা ঠিক তেওঁ পৰিয়ালৰ আকৌ মানে দেউতাকে হয়তো কাম কৰিছিল এনেকুৱা ধৰণৰ ৰুণুদেৱী তাৰপৰা মলয় গোস্বামী দেউতাকে কাম কৰিছিলে এই বহুত আৰ্টিষ্ট ওলালে মলয় গোস্বামী আমাৰ হেৰিখনৰ কাম কৰা নাছিলে আমাৰ হেৰিখনত কিন্তু লাৱণ্য দত্ত চৌধুৰী কৰিছিলে ৰুণুদেৱীয়ে কৰিছিলে ববিতা গোস্বামীয়ে কৰিছিলে আৰু মীনাক্ষী বৰঠাকুৰে কৰিছিলে এনেকৈ এনেকৈ কৰিলে গোটেইখিনিয়ে আপোনাৰ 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 ছবি জগতৰ লগত আপুনি যি সংগীত আছিলে সেই সংগীতে অসমৰ ইতিমধ্যে ভাৰতৰ অসমৰ নহয় ভাৰতৰ ইমূৰৰ পৰা সিমূৰলৈ সংগীতৰ ক্ষেত্ৰত যথেষ্ট বিখ্যাত হৈ পৰিল আৰু আপোনাৰ চামেলি মিম চাহাবৰ কাৰণে ভূপেন হাজৰিকাই সৰ্বভাৰতীয় পুৰস্কাৰ লাভ কৰিবৰ কাৰণে সক্ষম হ'ল কিন্তু সেইটোৱেই নহয় আপোনাৰ প্ৰথম বোধকৰোঁ ছবিত সংগীত পৰিৱেশন কৰিছিলে প্লেবেক ছিংগাৰ হিচাপে আছিলে খগেন মহন্ত আৰু চুলতানা পাৰভীন কথাটো কিমান দূৰ সঁচা একেবাৰে সঁচা কথা আজি বহুতেই হয়তো এতিয়া পাহৰণি গৰ্ভত বহুতে নাজানে যে তেতিয়া আমি খগেন মহন্তক ধন বুলি মাতিছিলোঁ কাৰণ ঘৰুৱা নাম আছিল ধন আৰু পাৰভীন চুলতানাৰ নাম আছিল এফি ঘৰ মহন্তৰ নাম এফি তেতিয়া বিবেকানন্দ ভট্টাচাৰ্যজী মোৰ লগত আলোচনা কৰি ক'লে যে দুটাকে আমি প্লেবেক ছিংগাৰ হিচাপে কৰিম আপুনি কি কয় মই বোলো নাই একদম সঠিক কথা কাৰণ কেপ্টেনকা মানে আমাৰ পাৰভীন চুলতানাৰ দেউতাক তেওঁ কোৱা হ'ল তাৰপিছত ইফালে ধনটো কথাই নাই আমাৰ ঘৰুৱা সম্বন্ধ এটা আছিলে গোটেইখিনি প্ৰায় আমাৰ ঘৰলৈ আহে খগেন মহন্ত যেতিয়া কোৱা হ'ল যে তেওঁলোকে এফিত যে সৰু খগেনত পঢ়ি আছিলে পঢ়ি থকা পাছত তেওঁলোকে প্ৰথম প্লেবেক ছিংগাৰ হিচাপে এই ছবিখন মৰম দিছা ছবিখনত প্লেবেক কৰিছিলে আৰু তেওঁলোকৰ সংগীত জগতলৈ তেনেকৈ বুট কৰা আৰম্ভণি প্ৰথম আৰম্ভণি বিবেকানন্দ ভট্টাচাৰ্যই তেওঁলোকক এই সুযোগ দিলে মই পৰিচালক হিচাপে আছিলোঁ সেই প্ৰথম আৰম্ভণি আপোনাৰ ছবি জগতৰ সেইখনেই প্ৰথম নেকি পৰিচালনা কৰা পৰিচালনাৰ এইখনেই প্ৰথম মৰম নিচিনা সেইখনে প্ৰথম ছবি আৰু বুট কৰোঁ নিপুৰৰ যিখন ছবি ৰঙা পুলিচ তাতে আপুনি প্ৰথম সেইখন মানে সেইখন নিপুৰৰ ছবিখন তাৰমানে আমি আমাৰ এটা সংঘ আছিলে মিলিত শিল্পী সমাজ তাৰপিছত আমি এটা কোম্পানী ৰেজিষ্ট্ৰেশ্যন কৰালোঁ সেইটো নাম দিলোঁ আমি মিলিত শিল্পী চিনে প্ৰডাকশ্যনছ আচ্ছা দিলোঁ তেখেতৰ যোৰহাটৰ পৰা তেতিয়া আমি পৰিচালক হিচাপে ল'লোঁ নিপ বৰুৱা আৰু কাহিনীটো ল'লোঁ আমি ৰমেশ শৰ্মাৰ ৰমেশ শৰ্মাৰ এখন মঞ্চৰ নাটক আছিলে সেইখনকে আমি কৰিলোঁ আৰু মিউজিক সংগীত পৰিচালক হিচাপে আছিলে নিজামুদ্দিন আহমেদ এনেকৈ আছিলে গাইছিলে ৰাণু ভট্টাচাৰ্যজী আৰু মহিবুদ্দিন আহমেদ এওঁলোকে গাইছিলে আৰু গীতবিলাক লিখিছিলে বিখ্যাত নুৰুল হকে হয় গোটেইখিনি আপোনাৰ ছবি জগতলৈ কথালৈ আহিম আপোনাক মানুহে ভিলেন বুলিয়েই জানিছিলে বহুতে ভয় খাইছিলে আপোনাৰ ছবি চাবলৈ আহি সৰু ল'ৰা ছোৱালীয়ে চিনেমা হলত কান্দি দিছিলে সেইবোৰ কথালৈ আমি পৰৱৰ্তী সময়ত আহিম কিন্তু আপোনাক এটা কথাই সদায় দুখ দিয়ে নেকি আপুনি 59 বছৰ ধৰি অসমৰ ছবি জগতৰ লগত জড়িত আছে আৰু অসমৰ নাট্য আপুনি অসম নাট্য সন্মিলনৰ আপুনি সভাপতি আছিলে নাট্যকৰ্মী হিচাপে আপুনি সৰ্বজন বিদিত আৰু আপুনি যি কৰিছে অসমৰ নাট্য জগতলৈ সেয়া ইতিহাসৰ বুকুত থাকি যাব তথাপিতো তৎসত্ত্বেও আপোনাক যেন স্বীকৃতি দিয়াৰ ক্ষেত্ৰত ক'ৰবাত এটা গণ্ডগোল হৈছে আপুনি এতিয়ালৈকে সংগীত নাটক একাডেমী বঁটা লাভ কৰা নাই আপুনি শংকৰদেৱ বঁটাও লাভ কৰা নাই এই দুখবোধে কেতিয়াবা আপোনাৰ মনত ক্ৰীড়া কৰে নেকি ভাবিটো নহয় মই যেতিয়া ভাবিব যে মই উপযুক্ত তেতিয়াহ'লে তেওঁলোকে বিবেচনা কৰিব যদি মই অনুপযুক্ত তেতিয়া কিয় বিবেচনা কথাটো অলপ বেলেগ কাৰণ অসমৰ ৰাইজে ইতিমধ্যে আপোনাক স্বীকৃতি দিছে এনেকুৱা এজন ব্যক্তি নাই যি 59 বছৰ ধৰি পেলাই ছবি জগতৰ লগত জড়িত হৈ আছে প্ৰসংগটো এইকাৰণেই আহিছে যে আপোনাৰ 7 নম্বৰ সন্ধান বুলি এখন ছবি অলপতে মুক্তি লাভ কৰিব এইটো আচৰিত কথা যে আপুনি সেই তেতিয়াৰ পৰা এতিয়ালৈকে আপুনি কাম কৰি আছে নিৰলগ চেষ্টাৰে আপুনি কাম কৰি আছে কিন্তু আপোনাৰ স্বীকৃতিৰ ক্ষেত্ৰত যেন কোনোবা এখিনি যেন কেনা লাগিছে নাই এইটো মই মোৰ কোনো আক্ষেপ নাই কাৰণ মই সৃষ্টি কৰিয়ে ভাল পাওঁ কিবা কৰ্ম কৰি ভাল পাওঁ ধৰক এতিয়া মই উত্তৰকালৰ পাছত কোনো ছবি কৰা নাছিলোঁ চেলুইডত কোনো নাছিলে মোৰ হেৰি কিন্তু মই হেৰি দূৰদৰ্শনত বহুত কাম কৰিছিলোঁ তেতিয়াৰ দিনত বহুত কাম কৰিছিলোঁ 23 বছৰ মই নিৰ্মাতা আছিলে 23 বছৰৰ পাছত হঠাৎ মোৰ ছবি কৰাৰ ইচ্ছা হ'ল কৰিলোঁ মই আমাৰ জহিৰ হুছেইন এটা গল্প 7 নম্বৰ সন্ধানত সেইটো কৰিলোঁ
কৰি 23 বছৰ পৰা ছবিখন কৰি কিন্তু মই বৰ আশাবাদী এই ছবিখনে এই ছবিখন কেতিয়া মুক্তি পাব বুলি ক'লে আপুনি মই এই ছবিখন মই সম্পূৰ্ণ কৰি নৱেম্বৰ 9 তাৰিখটো ভাবিছোঁ 9 তাৰিখ হ'লে বৰ ভাল হয় মানে পূজা আগে আগে যদি হেৰি দিয়া হয় গোটেই অসমৰ মুক্তি দিয়ে ভাল হয় আৰু এইটো গোটেই নিৰ্ভৰ কৰিছে অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগমে আপুনি আশা কৰে এই ছবিখন ৰাইজে আদৰি ল'ব নিশ্চয় আদৰি ল'ব কাৰণ ছবিখনৰ নিৰ্মাণ শৈলী যিটো গোটেই কাৰণ অসমত প্ৰথম এটা কেমেৰা আহিছিলে এইটো কেমেৰাত মই প্ৰথম ছবি কৰিছোঁ সেইটো হৈছে হেৰি এৰিয়াডেক্সা এৰিয়াডেক্সা মই কৰিছোঁ এইখন আৰু এই এৰিয়াডেক্সা প্ৰথম অপাৰেট কৰিছে আমাৰ হেৰি দুৱৰা সুমন দুৱৰাই আৰু মই বৰ আশাবাদী ছবিখন চাৰিওফালৰ পৰা আছে সংগীত পৰিচালনা কৰিছে ডক্টৰ অনিল শইকীয়া ছবি চাবলৈ যদি বজৰংগী ভাইজান যদি চাব পাৰে পি কে চাবলৈ যদি হলত ভিৰ কৰিব পাৰে আপোনাৰ 7 নম্বৰ সন্ধান চাবলৈ কিয় মানুহ নাহিব কথা হ'ল যে অসমীয়া ছবিত ছবিত যে আমি কিবা এটা দিব নোৱাৰোঁ নেকি আপুনি চাওক যে মচলাধৰ্মী ছবি বুলি কয় কিন্তু পি কে বা আপুনি বজৰংগী ভাইজান সকলোৱে চাব পৰা ছবি গতিকে আমাৰ কোনোবা এখিনিত কম আছে নেকি বাৰু অসমীয়া আপুনি পৰিচালকেই কওক বা অভিনেতা অভিনেত্ৰীৰ ক্ষেত্ৰতেই কওক বা আমাৰ যি আমাক যোনে ফাইনেন্স কৰিব তেওঁলোকৰ ক্ষেত্ৰত কিবা অসুবিধা আছে নেকি মই আনৰ কথা নকওঁ মই খুব চেষ্টা কৰিছোঁ 23 বছৰ মই এখন ছবি কৰিছোঁ এই ছবিখন মই পেলাই দিব পৰা ছবি কৰা নাই 23 বছৰ মই চিন্তা ধাৰণা মোৰ গোটেইখিনি ছবি ওলাই গৈছে বহুতো ছবি কিছুমান কৃতকাৰ্য হৈছে কিছুমান নাই হোৱা কিন্তু সেই সকলোখিনি নিৰ্ভৰ কৰিছে অকল ছবি নিৰ্মাণ কৰি থকা মানুহখিনিয়ে নহয় ছবি চোৱা মানুহখিনি আছে সময়মতে প্ৰদৰ্শন কৰে হেৰি কৰে গোটেইখিনি নিৰ্ভৰ কৰে তাৰ ওপৰত এইখিনি নিশ্চয় মিডিয়াৰো কিছুমান ৰোল আহে যে আমি কেনেধৰণৰ প্ৰচাৰ কৰিছোঁ সেইটো নিশ্চয় মানে আমি দেখিছোঁ আমাৰ ওচৰতে থকা পশ্চিমবংগ এইখন আঞ্চলিক ছবি তেওঁলোকে যি ধৰণৰ প্ৰচাৰ আৰম্ভ কৰে কনষ্ট্ৰাকটিভ কিছুমান কথা কয় ছবিখন অলপ নচলিব পাৰে বা হেৰি নহ'ব পাৰে কিন্তু তেওঁলোকে সাংঘাতিক প্ৰচাৰ কৰে ঠিক তেনে মালায়ালম ছবি সাংঘাতিক কৰে কানাডা ছবি কৰে এই উৰিয়া ছবি কৰে দক্ষিণৰ ছবি এতিয়া আপুনি তাৰ পৰা হিন্দী ডাবিং কৰি আমাৰ গোটেই সৰ্বভাৰতত চলে অসমৰ ছবি কিয় চলাব নোৱাৰিম আমি অসমীয়া ছবিটো চলাবই লাগে চাব লাগে এইখিনি চামেলি মেম চাহাবেতো আপোনাৰ সৰ্বভাৰতীয় পৰ্যায়ত স্বীকৃতি পালে আচৰিত কথা সেইটো হৈছে চামেলি মেম চাহ অপ্সৰা নিচিনা চিনেমা হল এটা হাতীৰ পেটৰ নিচিনা চিনেমা হলত 5 সপ্তাহ চলিছিলে আৰু তাৰ লাভাংশৰে আমি এখন ছবি কৰিলোঁ বনশংখ বুলি আৰু তাৰপিছত আমি তাৰ লাভাংশৰে এখন হিন্দী চামিলিমেমছত আমি এক্সিবিশ্যনৰ কাৰণে আমি শ্বটটো লৈছিলোঁ সেই সময়ত মানে হেণ্ডলুম গোটেইখিনি মানে মানুহ আহে চাবলৈ আহে পাব্লিচিটি মানুহৰ মুখে মুখে হয় গতিকে চামিলিমেমছত তেনেকৈ গৈছিলে আৰু গোটেই সংগীতৰ ক্ষেত্ৰত মই 7 নম্বৰ সন্ধানলৈ আহোঁ মই আশা কৰিছোঁ দৰ্শকে 7 নম্বৰ সন্ধান চাব আৰু তাত নিশ্চয় নতুনত্ব পাব 7 নম্বৰ সন্ধানত আপুনি কি দিব খুজিছে 7 নম্বৰ সন্ধানত মানে ব্যভিচাৰ অনাচাৰ বঞ্চনা কুসংস্কাৰ অন্ধবিশ্বাস সমাজৰ এইখিনি আমাৰ একেবাৰে হেৰি যিখিনি অনবৰত শোষিত মানুহ এই শোষিত বঞ্চিত মানুহখিনিৰ জীৱনৰ কাহিনী ইয়াত সন্নিৱিষ্ট কৰা হৈছে আৰু গোটেইখিনি তাত সংগীতেৰে সজাইছে ডক্টৰ অনিল শইকীয়াই আৰু গোটেই বস্তুখিনি চাহ চাহ বাগিচাৰ যিখিনি কথা সংলাপ সেই গোটেইখিনি মোক সহায় কৰিছে মানে হেৰি তেওঁলোক ডিব্ৰুগড়ৰ আৰু এজন সোণাই গোটেই চাহ বাগিচাৰ পটভূমিক লৈ আপুনি কৰিছে সম্পূৰ্ণ চাহ বাগিচাৰ পটভূমি আপুনি এতিয়াও মানে বিশ্বাস কৰে যে অসমৰ যিসকল চাহ শ্ৰমিক আছে বা আদিবাসী লোক আছে তেওঁলোক শোষিত বঞ্চিত সেই ব্ৰিটিছৰ দিনৰ পৰা এতিয়ালৈকে শোষিত একেধৰণে আছে আজিও আছে আৰু এইটো মই অনন্তকাল এইটো থাকিব নোৱাৰে মানুহ জাগিব মানে সকলোৰে উন্নতি এতিয়া আপুনি ছবিখনৰ যোগেদি নিশ্চয় এইটো কথা গভৰ্ণমেণ্ট চৰকাৰক সকীয়াব খুজিছে যে যি বঞ্চনা চাহ জনগোষ্ঠীৰ মানুহক এনেকুৱা ধৰণৰ কৰা হৈছে সেয়া নিয়ন্ত্ৰণ কৰক বা সেই বঞ্চনা নোহোৱা কৰি তেওঁলোকৰ কাৰণে ব্যৱস্থা কৰক কেনেকুৱা ধৰণৰ কথা আপুনি এই মিডিয়াৰ যোগেদি ক'ব খুজিছে ছবিখন চোৱাৰ পাছত এইটো স্পষ্টভাৱে পাব মানুহে যে মানুহ কেনেকুৱাকৈ মানুহ বঞ্চিত হয় কি নহয় তেতিয়া মানুহৰ অন্তৰত এইটো জাগিব চাই যাই কেনেকৈ বঞ্চনাৰ বলি হয় গোটেই মানুহখিনি জানিব আৰু গোটেইখিনি মই গোটেই ছবিখন আদৰি দিওঁ মানে নিশ্চয় আপোনাক এনেকুৱা এখন ছবি কৰাৰ বাবে আমি আপোনাক আসাম টক শ্ব'ৰ পৰা আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা অন্য প্ৰসংগলৈ আহোঁ আপুনি অকল নাট্য জগত বা আপুনি চলচ্চিত্ৰ জগতৰ লগতে জড়িত নহয়
আপনি দূরদর্শন যথেষ্ট ভালে কেখন আপনি টিভি সিরিয়াল করেছে, ধারাবাহিক করেছে, তার ভিতর নামঘরিয়া অন্যতম। নামঘরিয়া রাইজর এতিয়াও যখন নামঘরিয়া চাইছে তেওঁলোকৰ চকুর আগত সেই দৃশ্যপট জিলিকি উঠে, অলপ যদি চকুত উপনিয়ে দিয়ে নামঘরিয়ার সেই দৃশ্যপট হৃদয়ত হৃদয়ঙ্গম করব পারে। গতিকে আপনি নামঘরিয়ার এই মধুলান্দ্র গোস্বামীর সেই একটা গল্প লৈ পেলে আপনি কেনেকৈ নামঘরিয়া সিরিয়ালখন করলে ইমান কাল? নামঘরিয়া সিরিয়ালখন করেছে পূজা ফিল্ম এন্টারটেইনমেন্টৰ হেৰি বেনাৰত, আৰু এইখন প্ৰযোজক হিচাপে আছিলে হেৰি মহাবীৰ আগৰৱালা ভয়পুৰীৰ, হয় হয় তেওঁ আছিলে। আৰু এইখন বিশেষভাৱে মই তেতিয়া ধৰক ভিডিঅ' কেমেৰাটো মোৰ কাৰণে নতুন তেতিয়া, আৰু ডোবেন কেমেৰা আছিলে। যেতিয়া উত্তানন্দ গোস্বামীৰ যেতিয়া নামঘৰীয়া উপন্যাসখনক পঢ়িলোঁ মই এনেকুৱা মোৰ মনত সোমাই গ'ল মই যে এই ছবিখন মই এই নতুন এটা হেৰি মাজেদি মাধ্যমৰ মাজেদি মই কৰিবলৈ আগবাঢ়িছোঁ। গতিকে এই ক্ষেত্ৰত মই গোটেই টীমটো ঠিক কৰা হ'ল যে নামঘৰীয়াটো কৰিব লাগিব আমাৰ জয়ন্ত ভাগৱতীৰ, তাৰপিছত আমাৰ অজিত বৰঠাকুৰ, যতীন বৰা, এনেকৈ এনেকৈ, তাৰপিছত ছোৱালীৰ ভিতৰত আপোনাৰ চৰিত্ৰ নিৰ্বাচন সাংঘাতিক আছিলে। নামঘৰীয়া ইমান ধুনীয়া জীৱন্ত হিচাপে ওলাইছিল যে আমাৰ এতিয়াও দৃশ্যপটত নামঘৰীয়া জিলিকি থাকে। কাৰণ নামঘৰীয়াক মই প্ৰায় এবছৰ মানে জানভাৱে তৈয়াৰ কৰা হৈছে, ছবিখন কৰাৰ আগত প্ৰায় এবছৰ ধৰক জহকালিয়ে খালিগাৰে খুৰা ভৰিৰে মানে অহা যোৱা কৰিবলৈ কৈছিলোঁ, ঠাণ্ডাদিনত পুহমহীয়া সুদাগাৰে খালি ভৰিৰে অহা যোৱা কৰিবলৈ কৈছিলোঁ। সেইটো তেনেকৈ আগতেই কৰা হৈছিলে, কাৰণ সেই ধৰণৰ দৃশ্যবিলাক আছিলে। সেইমতে বহুতো হেৰি কৰাৰ পাছত তেওঁক গুৰি মেলি কেমেৰা সন্মুখলৈ অনা হ'ল। আৰু তাত নতুন কথা আছিলে কি, যিজন কেমেৰামেন তেওঁ মোৰ ছবিতে প্ৰথম এই ধাৰাবাহিকতে প্ৰথম কেমেৰা চলাইছে, তেওঁ সৰু ৰাকে কি কৰিছিলে সেইখন চলাইছে। আব্দুল মালিকো যথেষ্ট গল্প আছিলে, যথেষ্ট গল্প আপুনি আমি ধাৰাবাহিক কৰিব পাৰিলোঁ হয়, কিন্তু আপুনি আব্দুল মালিকৰ গল্প নকৰি আপুনি মছজিদৰ ওপৰত বা মুছলমান ধৰ্মৰ ওপৰত নকৰি আপুনি কিন্তু অতুলানন্দ গোস্বামীৰ নামঘৰীয়াৰ ওপৰত কৰিলে। কথাটোত শুনিবলৈ সংকীৰ্ণ, কিন্তু কথা হ'ল আপুনি আব্দুল মজিদে নামঘৰীয়াৰ ওপৰত আপুনি এখন দীঘলীয়া চিৰিয়েল কৰিলে। আপুনি সেই চিৰিয়েলখনত ধৰ্মৰ সংকীৰ্ণতাৰ পৰা বহুত দূৰত, কিন্তু বৰ্তমান সময়ত যি সাম্প্ৰদায়িক কথা বতৰাবিলাক, আমি অত্যাধুনিক, আমি আধুনিক সভ্য মানুহ, তথাপিতো আমি ধৰ্মক লৈ এতিয়াও সংকীৰ্ণ মনোভাৱ। আমি এতিয়া ধৰ্মক লৈ ইছলামিক ষ্টেট কৰিব বিচাৰিছোঁ। ISIS বুলি এটা সংগঠন হৈছে যি মন্দিৰ মছজিদৰ কথা তেওঁলোকে নাভাবে, তেওঁলোকে নিজৰ ধৰ্মক দোহাই দি পেলাই, মুছলমান ধৰ্মক দোহাই দি পেলাই সন্ত্ৰাসবাদ কৰিছে। আপোনাৰ মনত কেতিয়াবা দুখ হয় এই কথাবিলাক জানি? অতি পৰিতাপৰ কথা এইখিনি, কাৰণ ধৰ্মক লৈ খেলিব নাপায়, কেতিয়াও নাপায়। এইটো ধৰ্ম ধৰ্ম হৈছে যাৰ যি বিশ্বাস সেইটো ৰাখিছে, কিন্তু ধৰ্মটোক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি এই ধ্বংসলীলাটো কৰিব নালাগে কিন্তু। আৰু এই অপপ্ৰচাৰত এনেকুৱাকৈ মানুহ ভোট গৈ আছে বছৰে, ধৰ্ম কি কৰিব, একো কৰিব নোৱাৰে গোটেই বছৰে। মানুহ মানুহ আৰু মানৱতাই আচল মানৱতাই ধৰ্ম, মানুহে ইজনে সিজনক ধৰি থকাটোৱে ধৰ্ম, ইজনে সিজনক যে ধৰি থাকিব লাগে সেইটোৱে ধৰ্ম। কাৰণ মানৱ জাতিটো সেইদৰে সৃষ্টি কৰিছে, সৃষ্টিকৰ্তা সেইদৰে সৃষ্টি কৰিছে। আৰু এইটো কথা হৈছে কি, উদানন্দৰ নামঘৰে লোৱাৰ কথা কি, সহজ সৰল এজন নামঘৰীয়া, তেওঁৰ ওপৰতে গোটেই ছ'চাইটিখন নিৰ্ভৰ কৰে। গতিকে তেওঁক মানুহে কেনেদৰে ব্যৱহাৰ কৰে, মানে ওপৰ শ্ৰেণী কেনেকৈ ব্যৱহাৰ কৰে, কি ধৰণে ব্যৱহাৰ কৰে, তেওঁ ভক্তিভাৱত গোটেইখন থাকে। তেওঁ আচৰিত কথা কি, ভক্তিভাৱত তেওঁ মানে কেৰেক্টাৰটো আচল এটা হেৰি হ'ল, নামঘৰীয়া তীৰ্থ কৰিবলৈ যাব, তীৰ্থ কৰি যাব নামঘৰীয়া তীৰ্থত লৈ আমি আহিম। আপোনাৰ কেতিয়াবা হজলৈ যাব মন যায় নেকি? মই হজলৈ গ'লোঁ, ২০০২ চনত হজ কৰি আহিলোঁ। কেনেকুৱা অনুভৱ হ'ল আপোনাৰ তাত? মানে মানুহৰ মহামিলন এটা, এইটো মানুহৰ মানুহেই মানুহ মানে কোন ক'ত হেৰি আফ্ৰিকাৰ পৰা আহিছে, নে আমেৰিকাৰ পৰা আহিছে, ফ্ৰান্সৰ পৰা আহিছে, নে চাইনাৰ পৰা আহিছে, চব ইটো সেইটো মানে প্ৰতি দিনে এই পাঁচবাৰ নামৰ দৃষ্টিভংগীটোৱে তাত গোটেইখিনি মহামিলন। সেই ইছলামক লৈ সন্ত্ৰাসবাদ কিয় তেতিয়া? এইটো হৈছে কি, মূৰ্খামী জগত জিনাৰ মানে যিটো ভাৱ, এই জগত তেনেকৈ জিনিব নোৱাৰে, মানে হৃদয়ে হৃদয়কে জিনিব পাৰিব, এই ধৰণে কটা মৰা কৰি কিবা কৰি নোৱাৰে, এইটো একদম ভুল ধাৰণা এটা। আৰু সেইটো হৈছে মানে নিজৰ শক্তি প্ৰদৰ্শন কৰাৰ এই দিনটো, মানে এইটো ধান্দাবাজিটো এৰিব হ'ল, এইটো কোনো লাভ নাই। আৰু মানুহৰ বাস্তৱসন্মত যথেষ্ট বিজ্ঞানসন্মত কথাটো কৈছে, তাৰ কাৰণে আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আচলতে আপুনি আমাক বহুত দিলে, অসমক বহুত দিলে,
অসমীয়াক বহুত দিলে আপোনাৰ ইতিয়া আসলতে অসম আৰু অসমীয়া ইতিয়া আপোনাক দিব লাগে আপুনি কিবা দুখবোধ হয় আপুনি প্ৰকৃত স্বীকৃতি পোৱা নাই বা আপুনি মৰম পোৱা নাই মানুহৰ নাই নাই মোক মানুহে মৰম কৰিছে মানুহৰ মৰমতে মই জীয়াই আছো আৰু মই অলপতে ৰোগাক্ৰান্ত হৈছিলোঁ হ'ব দিলে গোটেই অসমৰ মানুহে অসম মানুহে মন্দিৰে মছজিদে গীৰ্জাই গোটেইখনে মোৰ ভগৱানক খাতিৰ উঠে যে এওঁ ঘূৰাই দিয়ে ঘূৰাই দিলে কিন্তু নেকি মই তাকে ভাবিছোঁ যে মাৰে ঘূৰি ৰাখে কোনে ৰাখে ঘূৰি মাৰে কোনে এইধৰণে মানে সেইটোৱে কৈছোঁ মই আকৌ মোৰ এতিয়া কথা হৈছে যদিও মই অসুখীয়া মানুহ মই দুখন চিত্ৰনাট্য এতিয়া প্ৰস্তুত কৰি ৰাখিছোঁ মই সৃষ্টি কৰি ভাল পাওঁ আৰু ইতিমধ্যে মই মোৰ আত্মজীৱনী এখন লিখিছোঁ কি হয় নাজানো খুব ভাল আত্মজীৱনীখন লিখিছোঁ সেইখন অহা গ্ৰন্থমেলাত প্ৰকাশ কৰিম বুলি ভাবিছোঁ যদি এজন ভাল খুব ইতিবাচক আপুনি এই বয়সতো এতিয়া দুখন ছবিৰ কথা ভাবিছে চিত্ৰনাট্যৰ কথা ভাবিছে আৰু আপুনি যে এখন আত্মজীৱনী লিখি আছে সেয়া নতুন প্ৰজন্মৰ কাৰণেই নহয় অসমৰ জ্যেষ্ঠ লোকসকলৰ কাৰণেও এক ইতিবাচক খবৰ আৰু কিবা ক'ব আপুনি নাই মানে মই মানুহটোৰ আব্দুল মজিদ তাহানে কেশৱ মহন্তই মোৰ নাম দিছিলে ভগৱান দাস আচ্ছা ভগৱান দাস বুলি কিয় কয় আব্দুল মানে শ্লেভ দাস আৰু মজিদটো হ'ল ভগৱান ঈশ্বৰ গতিকে ভগৱান দাস গতিকে মই সেই বিশ্বাস কৰোঁ যেবোৰ একো নাই নামটোৱে একো নকৰে হেৰি নকৰে গতিকে মই কি ভাবিছোঁ কি কৰিছিলোঁ কি নকৰিছিলোঁ কি কৰি যাম এই গোটেইখিনি সন্নিৱিষ্ট কৰি এই গ্ৰন্থখন প্ৰণয়ন কৰি গৈছোঁ আপুনি যথেষ্ট মহত্বপূৰ্ণ কথা ক'লে যে নামে একো নকৰে কামেহে প্ৰকৃত কথাবিলাক আহে আপোনাক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি আসাম টকছৰ ইতিবাচকলৈ আহিলে আপোনাৰ সুদীৰ্ঘ জীৱন আমি কামনা কৰিছোঁ আপুনি সুস্বাস্থ্যৰে থাকক আপুনি বহুদিন জীয়াই থাকক আপুনি যিমান দিন জীয়াই থাকে ভালকৈ কাম কৰক অসম আৰু অসমীয়াৰ কাৰণে কাম কৰক আপোনাক সকলো অসমীয়া মানুহে ভাল পায় অকল অসমীয়া মানুহ নহয় সমগ্ৰ ভাৰতবৰ্ষই আপোনাক ভাল পায় আপোনাৰ সুদীৰ্ঘ জীৱন আমি কামনা কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাইজলৈ মোৰ এতিয়াই অনুৰোধ আপোনালোকে মৰম যাচক যিদিনা আপোনালোকে মোক ৰিজেক্ট কৰিব সেইদিনাই মই মৰিলোঁ ধৰি ল'ব